অসম পুলৰ এছ আই এ বি ইউ বি আৰু এ পি আৰ জি এক্সাম ফেব্ৰুৱাৰী এপ্ৰিলত হ'বলগীয়া হৈ আছে আৰু এইবাৰ এক্সামটো কণ্ডাক্ট কৰিব সেৱা পেটাৰ্ণত যিটো কম্বাইন কম্পিটিটিভ এক্সাম ন আৰু তাৰ কাৰণে আমি এটা ভিডিঅ' ছিৰিজ ষ্টাৰ্ট কৰিছোঁ যদি আপোনালোকে চোৱা নাই তেন্তে চাব পাৰিব আৰু এইটো আছাম আৰ্ট এণ্ড কালচাৰৰ দ্বিতীয়টো ভিডিঅ' যদি ফাৰ্ষ্ট ভিডিঅ'টো বা আগৰ যিখিনি ভিডিঅ' চোৱা নাই তেন্তে প্ৰিভিয়াছ ভিডিঅ' চাই ল'ব পাৰিব লিংক মই ডিছক্ৰিপশ্যনত দি থোৱা আছে আৰু এতিয়া বোলক তেনেকৈ দেৰি নকৰি আজিৰ ভিডিঅ'টো এইখিনিতে আপোনালোকৰ কাৰণে এটা ইনফৰ্মেশ্যন দিবলৈ বিচাৰিছোঁ 500+ এম চি কিউ য'ত আছাম হিষ্ট্ৰী আছাম জিঅ'গ্ৰাফি আছাম ষ্টেটিক জি কে আছাম পলিটি ইণ্ডিয়ান হিষ্ট্ৰী আৰু ইংলিছ এণ্ড জেনেৰেল ছায়েন্সৰ যিখিনি মষ্ট ইম্পৰ্টেণ্ট এম চি কিউজ অৰ এখন বুক আমি পাব্লিছ কৰিছোঁ যদি আপোনালোকে বিচাৰে তেন্তে ডেছক্ৰিপশ্যনতে ইয়াৰ লিংক দি থোৱা আছে য'ত মই কণ্টেণ্টখিনিও আপোনালোকক দেখাই দিছোঁ ক'ত কিমান কিমান আছে আছাম হিষ্ট্ৰীৰ কাৰণে 3-14 পেজলৈকে আছে যিখিনি মষ্ট ৰিপিটেড কুৱেশ্যনছ হয় সেইখিনি দি থোৱা আছে প্ৰিভিয়াছ ইয়েৰ এক্সাম পেপাৰো কিছুমান দি থোৱা আছে আছাম ষ্টেটিক জি কে হওক ইণ্ডিয়ান হিষ্ট্ৰী ইণ্ডিয়ান জিঅ'গ্ৰাফি সকলোবিলাক দি থোৱা আছে যদি আপোনালোকে বিচাৰে তেন্তে ডেছক্ৰিপশ্যনত ইয়াৰ লিংক দিয়া আছে তাৰপৰা আপোনালোকে পাৰ্চেচ কৰিব পাৰে আৰু তাৰ বোলক তেনেকৈ দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ হুইচ মেগাজিন দ্য ষ্টেট এনথেম অ' মোৰ আপোনাৰ দেশ ৱাজ ফাৰ্ষ্ট পাব্লিছ এইটো একচুৱেলি মই অসমীয়াটো বুজাই দিম অ' মোৰ আপোনাৰ দেশ যিটো আমাৰ জাতীয় সংগীতটো এইটো প্ৰথম প্ৰথম কোনখন আলোচনীত প্ৰকাশ পাইছিলে সুৰভি জোনাকী জোনবেৰী নে বাঁহী চ' ইয়াৰ যিটো কাৰেক্ট এনচাৰটো হৈছে সেইটো বাঁহী চ' ইয়াৰ লগত ৰিলেটেড আপোনালোকক ইয়াত সুধিব পাৰে যে কোন চনত প্ৰথম প্ৰকাশ পাইছিলে আৰু প্ৰথম প্ৰকাশ পাইছিলে 1909 চনত লক্ষ্মীনাথ বেজবৰুৱাৰ দ্বাৰা ৰচিত বা লক্ষ্মীনাথ বেজবৰুৱাৰ যি মেগাজিন বাঁহীতে প্ৰকাশ পাইছিলে অ' মোৰ আপোনাৰ দেশ আৰু এইটো অসমৰ জাতীয় সংগীত হিচাপে কেতিয়া গ্ৰহণ কৰা হয় বা কেতিয়া অসমৰ জাতীয় সংগীত হিচাপে ইয়াক গণ্য কৰা হয় সেইটো হৈছে 1927 চনৰ যি তেজপুৰত হৈছে অসম ছাত্ৰ সন্মিলনত তাতে এই যিটো সংগীতটো অ' মোৰ আপোনাৰ দেশটো অসমৰ যি জাতীয় সংগীতৰূপে গণ্য কৰা হয় এতিয়া মেইন কথা হ'ল ইয়াৰ যি জাতীয় সংগীতৰ যি সুৰ দিছে সুৰ কোনে দিছে যদি আপোনালোকে জানে সেইটো কমেণ্ট কৰিব নাপাহৰিব মই ইমানকেইটা আপোনালোকক কৈ দিলোঁ আৰু এতিয়া আমি আহিছোঁ নেক্সট কুৱেশ্যনটোলৈ কুৱেশ্যনটো হৈছে হু ইজ দ্য ফাৰ্ষ্ট আছামিজ টু ৰিচিভ জ্ঞানপীঠ এৱাৰ্ড জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া কোন হয় হেমচন্দ্ৰ বৰুৱা ইন্দিৰা গোস্বামী বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যনে ভূপেন হাজৰিকা আৰু ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য 1979ত মৃত্যুঞ্জয়খনৰ বাবে তেওঁ জ্ঞানপীঠ বঁটা পাইছিলে আৰু ছেকেণ্ড যি জ্ঞানপীঠ পাইছে তেওঁ হৈছে ইন্দিৰা গোস্বামী বা মামণি ৰশ্মম গোস্বামীয়ে তেওঁ 2000 চনত জ্ঞানপীঠ বঁটা বিজয় হয় তেওঁ দ্বিতীয়গৰাকী অসমীয়া জ্ঞানপীঠ বঁটা বিজয়ী আৰু প্ৰথমগৰাকী কোন হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আৰু ৰিচেণ্টলি ধৰি লওক এইটো কুৱেশ্যনছ আহি যাব পাৰে চ' সেইকাৰণে মই এইটো আপোনালোকক দিলোঁ আৰু এতিয়া বলক মানে দেৰি নকৰি থাৰ্ড কুৱেশ্যনটোলৈ আমি যাওঁ এতিয়া আহিছোঁ থাৰ্ড কুৱেশ্যনটো আৰু থাৰ্ড কুৱেশ্যনটো হৈছে হুইচ পিপুল চেলিব্ৰেটেড ওৱান অফ দ্য হাৰ্ভেষ্ট ফেষ্টিভেল ৱাংলা ৱাংলা ফেষ্টিভেলটো কোনসকলে উদযাপন কৰে সেইটো হৈছে একচুৱেলি ৱাংলা বুলিয়ে মই কৈছোঁ প্ৰনাউঞ্চিয়েশ্যন কিবা অকণমান খেলি মেলিও হ'ব পাৰে চ' তেওঁলোক হৈছে সোণোৱাল কছাৰী পিপল বড়ো পিপল জয়ন্তীয়া পিপল নে গাৰো পিপল এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ গাৰো পিপল গাৰো পিপুলসকলে ৱাংলা ফেষ্টিভেলটো তেওঁলোকে যি চেলিব্ৰেট কৰে চ' এতিয়া আহিছোঁ আমি নেক্সট কুৱেশ্যনটোলৈ আৰু নেক্সট কুৱেশ্যনটো হৈছে ডক্টৰ ভূপেন হাজৰিকা ৱান বেষ্ট মিউজিক ডাইৰেক্টৰ নেশ্যনেল এৱাৰ্ড ফৰ হুইচ ফিল্ম ডক্টৰ ভূপেন হাজৰিকাই কোনখন ছবিৰ বাবে বেষ্ট মিউজিক ডাইৰেক্টৰ নেশ্যনেল এৱাৰ্ড পাবলৈ সক্ষম হৈছিলে চামেলি মেম চাহাব মেৰা ধৰ্মা মেৰী মা মন প্ৰজাপতি নন অফ দিছ এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ চামেলি মেম চাহাব চামেলি মেম চাহাবৰ কাৰণে তেওঁ বেষ্ট মিউজিক ডাইৰেক্টৰ নেশ্যনেল এৱাৰ্ড পাবলৈ সক্ষম হৈছিলে আৰু চামেলি মেম চাহাবখন ৰিলিজ দিছিলে বা মুক্তি পাইছিলে 1975 চনত আৰু ডাইৰেক্ট কৰিছিলে আব্দুল মাজিদে এইখন একচুৱেলি এখন বাগান এৰিয়া লাভ ষ্টৰী হয় য'ত ইংৰাজ আৰু বাগান এৰিয়া এগৰাকীৰ মাজত হয় চ' এইখন আছিলে ভূপেন হাজৰিকা বেষ্ট মিউজিক ডাইৰেক্টৰ নেশ্যনেল এৱাৰ্ড ফিল্ম আৰু এতিয়া বোলক তেনেহ'লে নেক্সট কুৱেশ্যনটোলৈ আমি যাওঁ কুৱেশ্যনটো হৈছে উষা পৰিণয় ৱাজ ৰিটেন বাই হোম কোন হয় উষা পৰিণয় কোনে লিখিছিলে গোপাল চন্দ্ৰ ডিউজা মাধৱ কণ্ডলী পীতাম্বৰ ডিউজা নন অফ দিছ এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ পীতাম্বৰ দেৱজী চ' একচুৱেলি অলপ প্ৰনাউঞ্চিয়েশ্যনটো খেলি মেলি হ'ব পাৰে চ' তাৰ কাৰণে ক্ষমা কৰিব চ' এইটো হৈছে ইয়াৰ কাৰেক্ট এনচাৰ এতিয়া আমি আহিছোঁ নেক্সট কুৱেশ্যনটোলৈ নেক্সট কুৱেশ্যনটো হৈছে হু ৱাজ ইনষ্ট্ৰুমেণ্টেল ইন পপুলাৰাইজিং ইছলাম ইন বৰাক ভেলী ইছলাম ইন বৰাক ভেলীত যি পপুলাৰাইজিং ইনষ্ট্ৰুমেণ্টেল কোন হয় চ' সেইটো কথা হৈছে আৰু সেয়া হৈছে চুফি শ্বাহ জালাল এণ্ড দ্য কাৰেক্ট এনচাৰ হৈছে চুফি শ্বাহ জালাল এতিয়া আহিছোঁ আমি নেক্সট কুৱেশ্যনটোলৈ নেক্সট কুৱেশ্যনটো হৈছে হু ৱাজ পপুলাৰলি ন'ন এজ কমতা ৰত্ন কমতা ৰত্ন বুলি কাক জনা যায় অম্বিকাচৰণ চৌধুৰী নৰনাৰায়ণ অম্বিকাগিৰি ৰায়চৌধুৰী নে নন অফ দিছ এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ
অম্বিকা চৰণ চৌধুৰী। অম্বিকা চৰণ চৌধুৰীক কমতা কমতা ৰত্ন নামেৰে তেওঁ জনাজাত হয়। এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনটোলৈ। বেউলা উপাখ্যান ৱাজ ৰিটেন বাই হোম? গোপাল মিশ্ৰা, দামোদৰ দেৱ, মাধৱ কন্দলী নে দুৰ্গাবৰ কায়স্থ? এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। বেউলা উপাখ্যান কোনে লিখিছিলে আৰু ইয়াৰ যিটো কাৰেক্ট এনচাৰটো হৈছে তেওঁ হৈছে দুৰ্গাবৰ কায়স্থ। দুৰ্গাবৰ কায়স্থ লিখিছে বেউলা উপাখ্যান। নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলোয়িং এট্ৰায়াৰ ইজ ইউজ বাই বড়ো পিপুল টু ফেচিলিটেড গেষ্ট? চ' মেইন কথাটো হ'ল আমাৰ যেনেকৈ অসমীয়াসকলে নতুন যি ঘৰলৈ আলহী আহিলে যিদৰে গামোচা দিয়া হয় সেইদৰে বড়ো পিপুলসকলে যেতিয়া তেওঁলোকৰ ঘৰলৈ নতুন গেষ্ট আহে তেতিয়া তেওঁলোকে কেনেকৈ এট্ৰেক্ট কৰে বা তেওঁলোকে কেনেকৈ ফেচিলিটেট কৰে, চ' সেইখন কি হয় বা সেই বিধ কি হয় সেইটো কথা সুধিছে। অপশ্যনকেইটা দি আছে গামোচা, দখনা, আৰণি নে জুমৰা, জুমগ্ৰা। চ' এইটো প্ৰনাউঞ্চিয়েশ্যন খেলিমেলি হ'ব পাৰে। চ' এটা কাৰেক্ট এনচাৰ ইজ আৰণি, আৰণি বা অৰণি হ'ব পাৰে। সেইটো একচুৱেলি বড়ো পিপুল যদি কোনোবাই চাইছে তেন্তে সেইটো যদি ভুল হৈছে অলপ ক্ষমা কৰিব। চ' অৰণি হয় ইয়াৰ কাৰেক্ট এনচাৰ। গামোচাখন অলৰেডি কথা গম পায়। আৰু দখনা, দখনা কোনে পৰিধান কৰে, কোনো কোনটো গোষ্ঠীৰ মহিলাসকলে দখনা পৰিধান কৰে সেইটো যদি আপুনি জানে তেন্তে সেইটো কমেণ্ট কৰিব নাপাহৰিব। এতিয়া আহিছোঁ আমি নেক্সট কুৱেশ্যনটোলৈ। নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলোয়িং ইনষ্ট্ৰুমেণ্ট ইজ নট প্লেয়িং ইন এ ভাওনা? তলৰ কোনবিধ বাদ্য ভাওনাত প্ৰয়োগ নহয় সেইটো কথা সুধিছে। ঢোল, খোল, তাল, দবা। চ' ইয়াত সকলোৱে জানা যে ঢোলটো বিহুত অসমীয়া যি বহাগ বিহু ইয়াৰ প্ৰয়োগ হয় বা বহাগ বিহুত বজোৱা হয়। চ' বাকী তাৰ বাদে যিকেইটা খোল, তাল, দবা সেইকেইটাহে ভাওনাত ব্যৱহাৰ কৰা হয়, ঢোলটো ভাওনাত ব্যৱহাৰ কৰা নহয়। এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনটোলৈ। হু ৰোড দ্য বুক জন্ম ৰহস্য? জন্ম ৰহস্য কোনে লিখিছে? শংকৰদেৱ, মাধৱদেৱ, ভট্টদেৱ নে অনন্ত কণ্ডলী? এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যনছ হয়। এনেকুৱা ধৰণৰ কুৱেশ্যনছ ৰিপিটেড হয় মষ্ট কমন, যিখিনি প্ৰায় এক্সামত আহিয়ে থাকে। জন্ম ৰহস্যৰ লেখক হৈছে মাধৱদেৱ। মাধৱদেৱে লিখিছে জন্ম ৰহস্য। নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলোয়িং ইজ নট এ ফৰ্ম অফ ওজাপালি ডান্স? তলৰ কোনটো ওজাপালি ডান্সৰ এটা ফৰ্ম নহয়? চুকানানী, ৰামায়ণী, বিগয়া নে চিতাৱনী? এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ চিতাৱনীটো যিটো ওজাপালি ডান্সৰ কোনো এটা অংশ নহয় সেইটো কথা হৈছে। চুকনানী, ৰামায়ণী, বিগয়া এইটো এটা ওজাপালি ডান্সৰ ফৰ্ম হয় কিন্তু চিতাৱনীটো ওজাপালি ডান্সৰ এটা ফৰ্ম নহয়। নেক্সট কুৱেশ্যনটো হৈছে বহুৱা ডান্স ইজ এ ট্ৰেডিশ্যনেল ইভেণ্ট অফ হুইচ পিপল? বহুৱা ডান্সটো কোনটো কোনসকল জনগোষ্ঠীৰ এটা ট্ৰেডিশ্যনেল ইভেণ্ট হয়? সোণোৱাল কছাৰী পিপল, বড়ো পিপল, খাচী পিপল নে কাৰ্বি পিপল? আৰু সেইটো হৈছে সোণোৱাল কছাৰী পিপল। বহুৱা ডান্সটো সোণোৱাল কছাৰী পিপলসকলৰ এটা ট্ৰেডিশ্যনেল ইভেণ্ট হয়। এনেকুৱা ধৰণৰ একচুৱেলি ৰিলেটেড কুৱেশ্যনছখিনি বা এনেকুৱা ধৰণৰ কুৱেশ্যনখিনি ট্ৰেডিশ্যন বা ইভেণ্ট হওক বা ফেষ্টিভেল হওক সেইখিনি বহুত কমন হয়, যিটো আসাম আৰ্ট এণ্ড কালচাৰ চেপ্টাৰটোত অসমত আৰ্ট এণ্ড কালচাৰ বুলি ক'লে পায় তেনেকুৱাখিনি আহি থাকে। বিহু ৰিলেটেড আহে বা ফেষ্টিভেল ৰিলেটেড আহে, কোনসকলে পালন কৰে। চ' এনেকুৱা ধৰণৰ আপোনালোকে যি আগন্তুক এক্সাম হ'ব তাৰ কাৰণে এনেকুৱাবোৰ চাই যাব নাপাহৰিব। নেক্সট কুৱেশ্যনটো হৈছে প্ৰতিমা বৰুৱা পাণ্ডে বা প্ৰতিমা পাণ্ডে বৰুৱা ইজ বেষ্ট নন ফৰ হোৱাট? প্ৰতিমা পাণ্ডে বৰুৱা কিহৰ কাৰণে বিখ্যাত সেইটো কথা সুধিছে। ৰাভা সংগীত, গোৱালপৰীয়া লোকগীত, বৰগীত নে নন অফ দি? চ' এইটো সকলোৱে গম পোৱা যে ৰাভা সংগীতৰ কাৰণে কোন ফেমাছ হয়, বিষ্ণুপ্ৰসাদ ৰাভা। বৰগীতৰ কাৰণে কোন হয়, শংকৰদেৱ বা মাধৱদেৱ। আৰু নেক্সট হ'ল গোৱালপৰীয়া লোকগীতৰ কাৰণে প্ৰতিমা বৰুৱা পাণ্ডে ফেমাছ হয় সেইটো কথা সকলোৱে গম পোৱা। আৰু এতিয়া আহিছোঁ আমি নেক্সট কুৱেশ্যনটোলৈ। নেক্সট কুৱেশ্যনটো হৈছে ইন হুইচ ইয়েৰ ৱাজ হেমকোষ ফাৰ্ষ্ট পাব্লিছ? অসমৰ যি প্ৰথম অসমীয়া অভিধান হেমকোষ, হেমকোষখন কিমান চনত প্ৰকাশিত হৈছিল? চ' ইয়াৰ যিটো কাৰেক্ট এনচাৰটো হৈছে 1900 চনত। ইয়াত প্ৰথম প্ৰথম কিমানটা শব্দ যোগ কৰিছিলে সেইটো আহিব পাৰে, প্ৰায় 14,000 শব্দ ইয়াত প্ৰথম প্ৰথম আছিলে। হেমকোষখন 1900 চনত প্ৰকাশ পাইছিলে কিন্তু তাৰ আগলৈকে অসমীয়া ভাষাত এনেকুৱা ধৰণৰ নাছিলে। একচুৱেলি বাপ্টিষ্ট মিছনাৰীসকলে এখন উলিয়াইছিলে, সেইখন আছিলে মাইলছ ব্ৰনছনৰ এখন আছিলে। সেইখনৰ পাছতে এইখন দ্বিতীয়খন হৈছে হেমকোষ, যিখন অসমীয়া ৰাইটাৰে লিখা এইখন প্ৰথম হয় আৰু সেইখন প্ৰকাশ পাইছিলে 1900 চনত। এতিয়া আহিছোঁ আমি নেক্সট কুৱেশ্যনটোলৈ। নেক্সট কুৱেশ্যনটো হৈছে হু ইজ দ্য ৰাইটাৰ অফ দ্য বুক দ্য কম্প্ৰিহেনচিভ হিষ্ট্ৰী অফ আছাম? দ্য কম্প্ৰিহেনচিভ হিষ্ট্ৰী অফ আছামৰ লেখক কোন? এছ কে ভূঞা, স্বৰ্ণলতা বৰুৱা, এইচ কে বৰপূজাৰী নে দম্বৰুধৰ নাথ? আৰু ইয়াৰ যিটো কাৰেক্ট এনচাৰটো হৈছে স্বৰ্ণলতা বৰুৱা। স্বৰ্ণলতা বৰুৱা হৈছে দ্য কম্প্ৰিহেনচিভ হিষ্ট্ৰী অফ আছামৰ লেখক।
Next to all, which one is the first Assamese novel? Potom con, Ohomia novel kihoi. Sudharam Upaikhan, Podum Kumori, Mirizyori, Neb Hanumoti. So, yar jitu correct answer hoise, Hanumoti khone hoise, Potom Assamese novel. Edo ahi thaka important question hoise, first Assamese novel hoise, Hanumoti. Next question to hoise, in which hilltop the Kamakha temple is located? Kamakha ji mondir. কোনখন পাহাৰত অৱস্থিত বা কোনটো হিলত অৱস্থিত হেডো হৰিছে চিত্ৰাচল হিল নীলাচল হিলছ যোগিনী হিলছ নে সন্ধ্যাচল হিলছ আৰু ইয়াৰ যেটো কৰেক্ট আনসারটো হৈছে কামাখ্যা টেম্পল হৈছে নীলাচল হিলছত অৱস্থিত সো এটো এটা ইম্পৰটেন্ট কোৱেশ্চনছ হয় কামাখ্যা টেম্পলটো নেক্সট কোৱেশ্চনটো হৈছে ইন হুইচ ইয়াৰ দা কেপিটেল অফ আসাম শিফটেড ফ্ৰম শিলং টু দিছপুৰ আৰু এটো একচুৱেলি বহুতে ডিছকাছ কৰিছো আগত এবাৰ ডিছকাছ কৰিছো আৰু বহুতে কয় 1973 নে 1950 1971 নে 1975 সো ইয়াত যদি আপোনালোকে চাওক 1973 আছে সো তেন্তে ইয়াৰ যিটো কৰেক্ট আনসার 73 হয় বাট কিছুমান বুকত 74ও আছে বা কিছুমান বুকত 72 আছে কিন্তু পৰাপক্ষত 72ৰ লাষ্টলৈ কথাটো ওলাইছিলে আৰু 73 কেপিটেল অফ আসাম শিফটেড হৈছিলে শ্বিলং টু দিছপুৰ সো এইটোৱে আছে কিন্তু বহুতখিনি বুকত 74ও আছে যদি আপোনালোকে 74টো হয় বুলি ভাবে তেন্তে কমেণ্ট কৰিব ধৰি লওক ক'ত কথাটো পাইছে আপোনালোকে কোনটো ভাবে কোনটো হয় সেইটো যদি আপোনালোকে জানে কমেণ্ট কৰিব নাপাহৰিব এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনটোলৈ নেক্সট কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট চি এম অফ আসাম চিফ মিনিষ্টাৰ অফ আসাম কোন হয় স্বাধীন ভাৰতৰ সো তৰুণৰাম ফুকন নে গোপীনাথ বৰদলৈ বিষ্ণুৰাম মেধি নে নন অফ দিছ সো ইয়াৰ যিটো কাৰেক্ট আনসারটো হৈছে এইটো প্ৰায় ষ্টুডেণ্টে হয়তো জানাই হ'লেও এনেকুৱা ধৰণৰ কুৱেশ্যনছ আহিব পাৰে ফাৰ্ষ্ট চি এম অফ আসাম হৈছে গোপীনাথ বৰদলৈ নেক্সট কুৱেশ্যনটো হৈছে শ্ৰীমন্ত শংকৰদেৱ ৱাজ বৰ্ণ ইন হুইচ ইয়াৰ শ্ৰীমন্ত শংকৰদেৱ কিমান চনত জন্মগ্ৰহণ কৰিছিলে এইটো সকলোৱে জানা 1449 আৰু এটা কথা মনত ৰাখিবা মাধৱদেৱৰ জন্ম কেতিয়া হৈছিলে সুধিব পাৰে আৰু মাধৱদেৱৰ জন্ম হৈছিলে শ্ৰীমন্ত শংকৰদেৱৰ জন্মৰ পৰা 40 বছৰৰ পাছত তেওঁ জন্ম হৈছিলে সো আৰু শ্ৰীমন্ত শংকৰদেৱৰ মৃত্যু কেতিয়া হৈছিলে তেওঁ জন্মচনটোৰ লগত 119 বছৰ যদি যোগ কৰি দিয়া হয় তেওঁ তেন্তে মৃত্যুচনটো ওলাব আৰু সেইদৰে মাধৱদেৱৰ জন্মচন যিটো পাবা 1449ৰ লগত 40 যোগ কৰিলে মাধৱদেৱৰ জন্মচন পাবা আৰু তেওঁ যিটো জন্মচন জন্মচনটোৰ লগত যদি 107 বছৰ যোগ কৰা হয় তেতিয়াই মাধৱদেৱৰ যি মৃত্যুচনটো পোৱা যায় এইটো এটা ট্ৰিক হয় চ' আপোনালোকে এটা মনত ৰাখিলে ইয়াৰ পৰা সকলোবিলাক মনত ৰাখিব পাৰিব নেক্সট কুৱেশ্যনটো হৈছে দ্য নৰনাৰায়ণ হেতুক কানেক্ট পঞ্চৰত্ন টাউন উইথ হুইচ চিটি নৰনাৰায়ণ হেতুৱে পঞ্চৰত্ন আৰু কাক সংযোগ কৰিছে সেইটো এটা কুৱেশ্যনছ হয় এইটো সাধাৰণতে মানুহৰ মুখত আহিয়ে থাকে পঞ্চৰত্ন যোগীঘোপা চ' ইয়াৰ যিটো কাৰেক্ট আনচাৰটো হৈছে সেইটো হৈছে যোগীঘোপা কলিয়াবৰ বঙাইগাঁৱৰ তেজপুৰ নহয় ইয়াৰ যিটো কাৰেক্ট আনচাৰটো হৈছে যোগীঘোপা নেক্সট কুৱেশ্যনটো হৈছে ইন হুইচ ডে দ্য অভিৰুচি স্পৰ্টছ ডে ইজ চেলিব্ৰেটেড অভিৰুচি ক্ৰীড়া দিৱস কোন তাৰিখে পালন কৰা হয় আৰু সেইটো পালন কৰা হয় 3 ছেপ্টেম্বৰ 3 ছেপ্টেম্বৰত অভিৰুচি ক্ৰীড়া দিৱস পালন কৰা হয় যিটো ভোগেশ্বৰ বৰুৱাৰ জন্মদিন হয় আৰু আজিৰ শেষৰটো কুৱেশ্যন হৈছে দ্য ফাৰ্ষ্ট ষ্টেডিয়াম অফ আসাম ৱাজ বিল্ট ইন হুইচ প্লেচ অসমৰ প্ৰথমখন ষ্টেডিয়াম কোনখন জিলাত প্ৰতিষ্ঠা কৰা হৈছিল বা কোনখন জিলাত আছিলে সেইটো আছে সেইটো কথা সুধিছে প্ৰথমখন ষ্টেডিয়াম আছিলে ধেমাজি শিৱসাগৰ গোলাঘাট নে যোৰহাট কোনখন জিলাত স্থাপন কৰা হৈছিল এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ যোৰহাট চ' আজিৰ কুৱেশ্যনত এইকেইটাই আছিলে ভিডিঅ'টো যদি ভাল পালে লাইক কৰিব আৰু আপোনালোকক যিকেইটা কুৱেশ্যনৰ কথা কৈছিলোঁ সেইকেইটা যদি আপোনালোকে এনচাৰটো জানে তেন্তে কমেণ্ট কৰিব নাপাহৰিব চ' এইটোৱে আছিলে ভিডিঅ'টো ইমানেই ধন্যবাদ এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি গোটেই ছিৰিজটো চোৱা নাই তেনেকৈ ডেছক্ৰিপশ্যনতে লিংক দিয়া আছে নতুবা আই বটমত লিংক দিয়া আছে তাৰ পৰা চাই ল'ব পাৰিব ধন্যবাদ